পরেশ পড়ুয়া অবিহনে কেতিয়াও আলোচনা সফল নহয়। মাইনাস পরেশ বড়ুয়া, মাইনাস আলোচনা। পরেশ বড়ুয়া অবিহনে আলোচনা কেতিয়াও সফল নহয়, যে মাইনাস পরেশ বড়ুয়া আলোচনা মাইনাস। কেবল আলোচনা পন্থী আলফাই কিয় টকা পয়সা পাব, যে আলোচনা পন্থীয়ে টকা পয়সা পাব, বাকী মানুহখিনিয়ে নাপাব, তেনেকুৱা কোনো কথা নাই। গোচৰ প্ৰত্যাহাৰ হ'ব বুলি কেবিনেটত সিদ্ধান্ত হৈছিল, কিন্তু আজিলৈ গোচৰ প্ৰত্যাহাৰ কৰা নহ'ল। আপোনালোকৰ ওপৰত থকা গোচৰসমূহ প্ৰত্যাহাৰ কৰা হ'ব বুলি এটা কেবিনেট ডিচিশ্যন লৈছিলে, গতিকে কেবিনেট ডিচিশ্যনটো ল'লে যদিও আজিলৈকে কামখিনি নহ'ল। দিল্লীত আলফা ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত শান্তি চুক্তি স্বাক্ষৰিত হ'ল ঠিকেই, কিন্তু এই চুক্তিক লৈ এতিয়াও সন্তুষ্ট নহয় একাংশ প্ৰাক্তন আলফা সদস্য। আলোচনাপন্থী আলফা আৰু কেন্দ্ৰ ৰাজ্য চৰকাৰৰ বিৰুদ্ধে এইদৰে সৰব হ'ল সদৌ অসম প্ৰাক্তন আলফা সমন্বয়ৰক্ষী সমিতি। মই নাভাবোঁ মানে আমি নাভাবোঁ, পৰেশ বৰুৱা দেৱৰ অবিহনে শান্তি চুক্তি কেতিয়াও নহ'ব। আৰু চাওক, NSCNৰ লগত যদি বিদেশ ৰাষ্ট্ৰত গৈ আলোচনা হ'ব পাৰে, স্বাধীনতা দিয়ে নিদিয়ে পিছৰ কথা, কিন্তু পৰেশ বৰুৱাৰ লগতো বিদেশ ৰাষ্ট্ৰত আলোচনা কৰিব লাগে এটা স্বাৰ্থতে, স্বাধীনতা দিয়ে নিদিয়েতো ভাৰত চৰকাৰৰ কথা আৰু পৰেশ বৰুৱা গ্ৰুপৰ কথা, তেওঁলোকে লয় নলয়, কিন্তু আলোচনা হ'ব লাগে শান্তিৰ স্বাৰ্থত। সোমবাৰে গুৱাহাটী প্ৰেছ ক্লাবত অনুষ্ঠিত হ'ল একাংশ প্ৰাক্তন আলফা সদস্যৰে গঠিত সংগঠনটোৰ প্ৰতিনিধি সভা। অৰ্ধ শতাধিক প্ৰাক্তন আলফা সদস্য উপস্থিত থকা এই সভাত বিভিন্ন গুৰুতৰ অপৰাধত জড়িত আলফা সদস্যৰ গোচৰ প্ৰত্যাহাৰ নকৰা বিষয়টোও স্থান লাভ কৰে। প্ৰায় 3 শতাধিক গুৰুতৰ গোচৰ এতিয়াও প্ৰত্যাহাৰ কৰা নাই চৰকাৰে। হিনিয়াছ ক্ৰাইমৰ ভিতৰত এতিয়াও প্ৰায় 300 মানুহৰ ওপৰত এতিয়াও কেছ জড়িত হৈ আছে, গতিকে এই কেছসমূহত আকৌ কিছুমান অসুবিধা আছে। কোনোবা পৰেশ বৰুৱা তাত জড়িত হৈ আছে, কোনোবা ক্ষেত্ৰত অনুচেতীয়া জড়িত হৈ আছে, অৰবিন্দ ৰাজখোৱা জড়িত হৈ আছে, আৰু কিছুমান কথা পুলিচ নিজে সাক্ষ্য হৈ আছে, গতিকে এনেবিলাক বিষয়ত আমি যিহেতু মূল খুঁটিলৈ আহিলোঁ, আমি সকলো বিষয় বাদ দিলোঁ, আমি অস্ত্ৰ সম্বৰণ কৰিলোঁ, গতিকে আমাক শান্তিয়ে জীয়াই থকাৰ স্বাৰ্থত আমি মাননীয় গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্রী মহোদয়ক আমি অনুৰোধ জনাম, যাতে আমাৰ এই ব্যৱস্থাসমূহৰ পৰা আমাক যাতে সমস্যাসমূহৰ পৰা যাতে আমাক সমাধানৰ ব্যৱস্থা দিয়ে। অৰবিন্দ ৰাজখোৱা, অনুপ চেতিয়া আদি আলোচনাপন্থী আলফাই একাংশ প্ৰাক্তন আলফা সদস্যক বাদ দি নিজে চৰকাৰৰ পৰা সা সুবিধা আদায় কৰাৰো অভিযোগ প্ৰাক্তন আলফা সমন্বয়ৰক্ষী সমিতিৰ। তেওঁলোকৰ দাবী, শ্বহীদ আলফা পৰিয়াল আৰু আত্মসমৰ্পণ কৰা আলফাক সংস্থাপন দিয়ক চৰকাৰে। আমি এটা কথা ক'ম, যে অসমৰ যিসকল শ্বহীদ আছিলে, গতিকে এই শ্বহীদসকলৰ প্ৰতি কিন্তু তেখেতসকলৰ দায়বদ্ধতাটো থাকিব লাগে বুলি আমি অনুভৱ কৰিম, গতিকে আলোচনা প্ৰক্ৰিয়া তেওঁলোকৰ নিশ্চিতভাৱে চাগে শেষ হোৱা নাই। আমি এইটো অনুৰোধ জনাম যে শ্বহীদসকলৰ পৰিয়ালৰ যি অৱস্থা, আমি আৰু কিমান চলাম, কিমান ব্যৱস্থাৰ মাজত আমি তেওঁলোকক কি কৰিম, গতিকে তেওঁলোকৰ কাৰণে কিবা এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু অকল আমাৰ যিসকল সতীৰ্থ আছে, এই সতীৰ্থসকলক সকলোৰে লগত থাকিহে কিন্তু তেওঁলোকে আলফা কৰিছিল, গতিকে আজি আমি প্ৰাক্তন আলফা সমন্বয়ী সমিতি হিচাপে আছোঁ, কোনোবা ঐক্যমঞ্চ হিচাপে আছে, কোনোবা আলোচনাপন্থী হিচাপে আছে, সেইবুলি যে আলোচনাপন্থীয়ে টকা পইচা পাব, বাকী মানুহখিনিয়ে নাপাব, তেনেকুৱা কোনো কথা নাই। ইয়াৰ উপৰিও বানপানী সমস্যা, অসমত ILP প্ৰৱৰ্তন, অসমক জনজাতীয় ৰাজ্য ঘোষণা কৰা আদি দাবীৰে শীঘ্ৰে ৰাজ্য চৰকাৰক স্মাৰক পত্ৰ প্ৰদান কৰিব সদৌ অসম প্ৰাক্তন আলফা সমন্বয়ৰক্ষী সমিতি। ভিডিঅ' জাৰ্নেলিষ্ট দিদম ব্ৰহ্মৰ সহযোগত ধীৰাজ হাজৰিকা, ৰিপৰ্ট প্ৰতিদিন টাইম।